নমস্কাৰ বন্ধুসকল, আজি বহুত দিনৰ মূৰত পুনৰ ৰজনীগন্ধাৰ শ্বুটিঙলৈ আহিছোঁ। চাই থাককচোন, মই দেখুৱাই গৈ থাকিম। হয়, স্কিন ধুনীয়া হৈ থাকে। আমাৰ হিয়াই বহুত ধুনীয়া ধুনীয়া টিপছ দি থাকে, একদম মানে মুখখন ভালকৈ, স্কিনখন ভালকৈ গ'লে কি আচলতে কি হয়, তাই খুব ধুনীয়া ধুনীয়া কিছুমান, তাই নিজৰ চেনেলটোতো দি থাকে, কিন্তু তাই বৰ ধুনীয়া ধুনীয়া কিছুমান টিপছ দি থাকে, মানে স্কিনখন কেনেকৈ ভাল ৰাখিব পাৰে, কেনেকৈ কি কৰিব লাগে। এতিয়া অলপ আগতে মোকো দিছিলে এটা, আৰু আমাৰ মানে হিমায়ো দিছিলে। সি অকণ কৈ দিছিল কি ক'ব লাগে, কিবা এটা কৈছিলে নহয়, কল হালধি সেইবোৰ মিক্স কৰি লগাব, যদি কিবা কনফিউজন আছে ভালকৈ আপুনি জানিব বিচাৰে কি, তেনেহ'লে মোৰ চেনেলত অলপমান কৈ দিয়ে, চেনেলতো চাবই, তথাপিতো অকণমান কৈ দিয়ে কিবা এটা স্কিনৰ কাৰণে কৈ দিয়ে, মানে কি স্কিনখন ডাৰ্ক হ'লে এনে কি কল লগাব, ৰাখি লগাব, কফি, মৌ, হালধি লগাব। আচ্ছা, এতিয়া গৰমৰ দিন পৰিছেতো, ছানবাৰ্ণ হয় ন মানুহৰ, সেইকাৰণে তাইৰ নিজৰ স্কিনখন খুব ধুনীয়া, কিন্তু মানে মেকআপ নহয়, বেড মেকআপ, এই সেইটো অলপ মেকআপৰ কাৰণে হয়েই, তথাপিতো তাই এইকেইটা দিছে যে আপোনালোকে শুনিব ভালদৰে। এয়া আপোনালোকে সবেইতো চিনিয়েই পায়, আজি আকৌ মোৰ সৌভাগ্য হ'ল বহুত দিনৰ মূৰত লগ পাবলৈ। ইয়াতে এটা কেৰেক্টাৰ কৰি আছে, আপোনালোকে গমেই পাইছে। কিবা ক'ব নেকি আপুনি ৰজনীগন্ধাৰ বিষয়ে আমাৰ ৰাইজক, অসমৰ ৰাইজক? অসমৰ ৰাইজক কি ক'ম, আমাৰ চিৰিয়েলবোৰ চাব আৰু, আমি বহুত কষ্ট কৰি কৰোঁ, চবেই কৰে, সেয়াই চাব, ৰজনীগন্ধাও চাব দেই। অকল লাগি নিয়ে আৰু কি ক'ম আৰু, মই বিশেষ কথা ক'ব নাজানো, আমাৰ আমাৰ মানে লিখি দিয়ে আমি তাকেহে কওঁ, নিজে হয়নে হেৰি নাই নহয় নিজৰ, তেওঁলোকে লিখি দিয়ে আমি সেইখিনি কৈ দিওঁ। এইহেন বুঢ়া মানুহ তাৰমানে মাৰে আকৌ ক'ত বুঢ়া মানুহ পালেগৈ, যদি আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু লগতে কি কৰিব লাগিব, মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব লাগিব। বাই বাই।